শিৱসাগৰত অচিন মাখিৰ আতংক। ভাৰতীয় উপমহাদেশত আগতে নেদেখা মাখি ওলাইছে শিৱসাগৰত। মাখিৰ আক্ৰমণত আক্ৰান্ত 5 শতাধিক। এবিধ অচিন মাখি সাধাৰণ মাখিৰ দৰে নহয়, কিছু ডাঙৰ। সাধাৰণতে নেদেখা এবিধ মাখি কলা হালধীয়া চানিকীয়া। এবিধ মাখিৰ প্ৰায় যোৱা 20-25 দিন ধৰি শান্তিত থাকিব পৰা নাই দিশৌমুখবাসী। এবিধ মাখি গাত পৰিলেই খজুৱাই, ঘা লাগে। মাখিৰ কামোৰত হোৱা ঘাৰ বাবেই চিকিৎসালয়লৈ ঢপলিয়াবলগীয়া হৈছে বহুজনে। কেৱল মানুহেই নহয়, গৰু ছাগলীও আক্ৰান্ত হৈছে আগতে নেদেখা মাখিবিধৰ পৰা। মৰিৰ দিশত আচলি থকা মাখিবিধ বিয়পি পৰিছে দিশৌমুখৰ কেইবাখনো গাঁৱত। নকটনি কালুগাঁও, ৰঘুবাৰী, ভৰলুৱা, উজনি ভৰলুৱাকে ধৰি কেইবাখনো গাঁৱত প্ৰাদুৰ্ভাৱ ঘটিছে অচিন মাখিবিধ। হাবি বনতো সোমাই পৰিছে মাখিবিধ। মাখি চিনাক্ত কৰিবলৈ ডিব্ৰুগড় ICMR কেন্দ্ৰৰ পৰা আহিছে গৱেষকৰ দল। সংগ্ৰহ কৰিছে নমুনা, কিন্তু চিনাক্ত কৰিব পৰা নাই মাখিবিধ। ধৰিব পৰা নাই ক'ৰ পৰা আহিছে ভাৰতীয় উপমহাদেশত আগতে নেদেখা এইবিধ মাখি। এবিধ বিশেষ ধৰণৰ মাখিয়ে উপদ্ৰৱ সৃষ্টি কৰিছে। সিহঁতি বৰ মানে আক্ৰমণাত্মক। আহিলে মানুহ দেখিলে বা যিকোনো ধৰণৰ জীৱ দেখিলে তাৰ গাতে পৰিব, আৰু পৰি লগে লগে সিহঁতি আক্ৰমণ কৰে। আৰু আক্ৰমণ কৰাৰ লগে লগে সিহঁতি কামুৰি দিয়াৰ লগে লগে তাত এটা খজুৱতি হৈ যায়, যে ঠাইডোখৰ ক'লা পৰি গুচি যায় আৰু এটা মানে বিষ এটা অনুভৱ হয়। অচিন মাখিৰ উপদ্ৰৱ ৰোধ কৰিবলৈ জিলা প্ৰশাসনে বৰ্তমানলৈকে গ্ৰহণ কৰা নাই কোনো ব্যৱস্থা। আওভাও পোৱা নাই স্বাস্থ্য বিভাগেও। এনে পৰিস্থিতিত শংকিত হৈ পৰিছে দিশৌমুখবাসী। শিৱসাগৰৰ পৰা অনন্ত স্মিথ, নিউজ 18, অসম নৰ্থ ইষ্ট।